এইবাৰ এম্বুলেঞ্চত ৰোগী নহয়, ৰোগীৰ পৰিৱৰ্তে ওলাল বটলি বটলে অৰুণাচলী সুৰাৰ বটল। লকডাউনৰ সুযোগ লৈ এছাম দুৰ্বৃত্তই এতিয়া পাতিছে লুণ্ঠনৰ জাল। বিশ্বজুৰি কৰোণা ভাইৰাছৰ আতংকৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে দেশজুৰি লকডাউন ঘোষণা কৰিছে। অসমতো গ্ৰহণ কৰা হৈছে কেতবোৰ সতৰ্কতামূলক ব্যৱস্থা। কিন্তু এতিয়া এছাম অসাধু ব্যক্তিয়ে চৰকাৰী নিৰ্দেশনাক অমান্য কৰি জৰুৰীকালীন সেৱাৰ নামত ৰমৰমীয়া ব্যৱসায় আৰম্ভ কৰিছে। তিনিচুকীয়া জিলাৰ পেঙিৰি আৰক্ষী থানাৰ অন্তৰ্গত ব্ৰহ্মজানত দেওবাৰে নিশা পেঙিৰি আৰক্ষীৰ এটা দলে তালাচী চলাই জব্দ কৰে এখন সুৰা ভৰ্তি এম্বুলেঞ্চ AS-23CC-286 নম্বৰৰ এখন এম্বুলেঞ্চৰ পৰা বৃহৎ পৰিমাণৰ অবৈধ সুৰা জব্দ কৰে আৰক্ষীয়ে। জানিব পৰা মতে কাকোপথৰ বিপিন মৰাণ, তিনিচুকীয়াৰ গেলাপুৰীৰ কৃষ্ণ নেওগ আৰু তিনিচুকীয়াৰ বৰদলৈ নগৰৰ উৎপল শৰ্মা নামৰ তিনিজন ধুৰন্ধৰ লোকে লকডাউনৰ সুযোগ লৈ অৰুণাচলী সুৰা সৰবৰাহৰ জৰিয়তে তিনিচুকীয়াত পাতিছিল অবৈধ সুৰাৰ বজাৰ। দেওবাৰে নিশা উক্ত এম্বুলেঞ্চখনৰ জৰিয়তে এই তিনি প্ৰবঞ্চকে অৰুণাচল প্ৰদেশৰ বৰডুমচাৰ পৰা কঢ়িয়াই আনিছিল কেইবাটাও ব্ৰেণ্ডৰ 22টা ফুল আৰু 40টাকৈ ৱাটাৰ বটল। কিন্তু ভাগ্যৰ কি বিড়ম্বনা, বাটতে পেঙিৰি আৰক্ষীয়ে আগভেটি ধৰিলে এম্বুলেঞ্চখন। তিনিও যুৱকক আৰক্ষীয়ে উত্তম মাধ্যম সোধাই গ্ৰেপ্তাৰ কৰে। কালি পেঙিৰি আৰু বৰডুমচাৰ ৰোডৰ মাজত তিনিআলিত যি সুৰা মদৰ ধৰা পৰিছে, পেঙিৰি আৰু বৰডুমচা থানাৰ আৰক্ষীসকলক আমি ধন্যবাদ জনাইছোঁ। আৰু সুৰা মদৰ যি ব্যৱহাৰ হৈ আছে, আমাৰ বৰ্তমান সমাজত যি পৰিস্থিতিৰ সৃষ্টি কৰিছে, বহুত বেয়ালৈ গতি কৰিছে। আৰু আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে এম্বুলেঞ্চৰ যি ব্যৱহাৰ হ'ব লাগিছিলে সেইটো বৰ্তমান কিন্তু হোৱা নাই, আৰু আগন্তুক দিনত যাতে এনেকুৱা নহয় সেইকাৰণে আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে ইয়াৰ ভাল পেঙিৰিৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, টাইমছ।